ঘটনাটো এইটো কালি গধূলি এটা ব্রেড লৈ গ'ল। ব্রেডটো লৈ যোৱাৰ পিছত আজি ৰাতিপুৱা টিফিনত ল'ৰাখিনিৰ কাৰণে সবক টিফিন পেক কৰিলোঁ। তাৰে সৰুটোৱে দুপিচ খাই গ'ল। খাই যোৱাৰ পিছত তাত গৈ পেটৰ বিষত থাকিব পৰা নাই, থাকিব পৰা নাই, লৈ আনিলোঁ। দুপিচ মই ৰেডি কৰি ৰাখিছিলোঁ, মই নিজেও খাম বুলি আহি মই চাহ খাবলৈ ল'লোঁ, যেতিয়া সেইটো মুখত দিব নোৱাৰি। তাৰপৰা লগে লগে তাৰ টিফিনতো উলিয়ালোঁ, মিছেছৰ টিফিনতো উলিয়াই দিলোঁ। উলিয়াই দিয়াৰ পিছত ডাঙৰটোকো ক'লোঁ যে টিফিন নাখাবি, মিছেছৰ টিফিন খোৱা নাই, সেইটো এতিয়া স্কুলতে আছে। সেই খাই পাই আকৌ হেৰি হৈ গ'ল, এতিয়া ডক্টৰক দেখাইছোঁ ডায়েৰিয়া। যিটো ব্ৰেড দিছে সেই ব্ৰেডটোত টেকো নাই, বাকী ব্ৰেডত টেক আছে। বাকী কৈছে যে বাকী ব্ৰেডটো হেৰি হৈছে, এইটো পুৰণা ব্ৰেড ৰাখি তেনেকৈ দি দিছে। মই আগতো দুবাৰ পাইছোঁ, তো দুবাৰ ৰিটাৰ্ণ কৰি দিছিলোঁ, মতলব নাই। কিন্তু এইবাৰতো ল'ৰাটোৱে খাই দিছে, তাৰ এনেও কমপ্লিকেটেড, সি বেমাৰ হয় মন ভৰিৰ পৰা। নহয় এইখন আগবঢ়াই দিম, কেছ কৰিব লাগিব আৰু, কি কৰিম, সেইটো বস্তুৰ লগততো এনেকৈ নহয়। ইয়াৰ মালিকে কৈছে যি খৰচা হ'ব মই সেইটো কৰি দিম বুলি কৈছে। তো অকল খৰচাটো কৰিলেই নহ'ব নহয়, বাকীখিনি তেনেকৈতো চলি থাকিব। এতিয়া মোৰটো হৈছে, আৰু এটা নিউজ পালোঁ দুদিনমানৰ আগত, কেক এটা বেয়া গৈছে, গোন্ধোৱা কেক। কিন্তু মই ছেভ কৰি নথলোঁ কাৰণে সেইটো ইমান হেৰি নাই। সেই কেকতো কেকটো ডুপ্লিকেট, সেইটো কি তেনেকৈ এদিনত গৰম বেয়া হৈ যায় নি? বতৰটো গোটেইকেইদিন ঠাণ্ডা হৈ আছে, আজি বেমাৰ দেখাই দিলেই নহ'ব নহয়, কষ্ট পোৱাটো কোনে পাইছে? তাৰ স্কুলৰ পৰা সি বাকীকেইদিন যাব পৰা নাছিলে, আজি গৈ আকৌ ঘূৰি আহিবলগীয়া হ'ল, কি কাৰণে হৈছে সেইখিনি কোনে পূৰ কৰে? অঁ নিশ্চয় এইটো এটা অতি দুৰ্ভাগ্যজনক কথা, আৰু আপোনালোকে নিশ্চয় গম পায় যে মৰাণত, মৰাণ বুলি ক'লে আচলতে এটা বৃহত্তৰ অঞ্চল হয়। ইয়াত চৰাইদেউ আৰু ডিব্ৰুগড় জিলাৰ দুখন দায়িত্ব পৰে, আৰু ইয়াত এটা ফুড ইন্সপেক্টৰ যিকেইজন ইন্সপেক্টৰ আহিব লাগে আচলতে, আহে নাহে মোৰ আচলতে এইটো এটা সন্দেহৰ আৱতত আছে। যিহেতু মৰাণ অঞ্চলত, মৰাণহাট আৰু মৰাণ যিখন জিলাত যথেষ্ট হোটেল আছে, আৰু হোটেলবিলাকত আমি গ'লে নিশ্চয় দেখিবলৈ পাওঁ যে অস্বাস্থ্যকৰ পৰিৱেশ। আপুনি দেখিব, নিজে গ'লে আমি দেখি পাওঁ বা গ্ৰাহকসকলে বিভিন্ন সময়ত অভিযোগ আনে, এখন হোটেল আচলতে যি ধৰণে পৰিৱেশ এটা দিব লাগে সেই পৰিৱেশটো নাপায়। আৰু কিছুদিনৰ পৰা আমি দেখিবলৈ পাইছোঁ যে হোটেলবোৰত খাদ্যবিলাকো অস্বাস্থ্যকৰ হৈছে, বিভিন্ন গ্ৰাহকে অভিযোগ কৰিছে, আজিও তেনেকুৱা এটা অভিযোগ দাখিল কৰিছে, আৰু ভুক্তভোগী ইতিমধ্যে আপোনালোকৰ আগত অৱগত কৰিছে। গতিকে মই এই গোটেই ঘটনাখিনি, যিবিলাক ঘটনা সংঘটিত হৈছে, এই ঘটনাবিলাক আচলতে সংঘটিত নহ'লহেঁতেন যদি ফুড ইন্সপেক্টৰ যিকেইজন আহে তেওঁলোক যদি সঠিক থকাহেঁতেন, তেতিয়াহ'লে এনেকুৱা ঘটনা সংঘটিত নহ'লহেঁতেন। আচলতে ফুড ইন্সপেক্টৰবিলাক কাৰোবাৰ লগত মিতিয়ালি কৰি আছে নেকি, তেওঁলোকে এটা মোটা ধনৰ অংশ পায় নেকি, এনেকুৱা ধৰণৰ কথা আচলতে মানুহৰ মনলৈ আহিছে, আমাৰ মনলৈও আহিছে। কাৰণ তেওঁলোক যদি সজাগ আৰু সচেতন হ'লহেঁতেন, তেতিয়াহ'লে হোটেলবিলাকো সজাগ আৰু সচেতন হ'লহেঁতেন। আৰু তেওঁলোক আজি সজাগ আৰু সচেতন নোহোৱাৰ বাবে আচলতে এনেকুৱা ধৰণৰ ঘটনাবিলাক সংঘটিত হ'বলৈ পাইছে। ভুক্তভোগী গ্ৰাহকসকলে স্বাস্থ্য বিভাগত এতিয়া দেখুৱালোঁ বুলি কৈছে, কিবা বেমাৰ পালেগৈ তেওঁলোকৰ। গতিকে এনেকুৱা ধৰণৰ ঘটনা সংঘটিত কেতিয়া নহ'ব, যেতিয়া ফুড ইন্সপেক্টৰসকল সজাগ থাকিব, তেওঁলোকে যেতিয়া দায়িত্ব সহকাৰে আহি পিনে নিৰ্দেশালি দিব, আৰু সেই নিৰ্দেশবোৰ যেতিয়া হোটেলবিলাকে পালন কৰিব, এনেকুৱা ধৰণৰ ঘটনা সংঘটিত নহয়। আৰু পালন নকৰাৰ অৰ্থ হ'ল তেওঁলোক মিতিয়ালি। আৰু দেখা গৈছে যে হোটেলবিলাকত য'ত ভাত বনায় বা য'ত খানা বনায়, হয় হয়, কিচেন, এই কিচেনৰ অৱস্থা বেয়া, হয়, যে মোৰ টয়লেটৰ অৱস্থা বেয়া, হয়, পানীৰ ব্যৱস্থা নাই, খাদ্য যি বিশুদ্ধ খোৱা পানী ফিল্টাৰ, প্ৰত্যেক হোটেলতে ফিল্টাৰ থাকিব লাগে, কিন্তু তেখেতলোকে বাধ্য কৰি ৰাইজক বটলৰ পানী খুৱায়, কিনি পেলাই খাবলগীয়া পানী, এই ক্ষেত্ৰত কিবা ক'ব নেকি? নিশ্চয় এখন হোটেল খোলাৰ লগে লগে হোটেলখনৰ পৰিৱেশটো সদায় সুন্দৰ হ'ব লাগিব। যিহেতু এটা ৰাজহুৱাৰ এটা পৰিৱেশ তাত, গতিকে তাত যিখিনি আমাৰ লেট্ৰিন বাথৰুম থাকে সেইখিনি চফা হ'ব লাগিব। কাৰিকৰ য'ত খানা পিনা বনায় বা মিঠাই য'ত বনায় তাত পৰিষ্কাৰ হ'ব লাগিব। আৰু দ্বিতীয়তে য'ত আৱৰ্জনাবিলাক জমা কৰি ৰাখে, আমি কিছুমান হোটেলত দেখিছোঁ যে যিবিলাক আৱৰ্জনা ওলায়, হয় গাড়ীবিলাকে লৈ যায় আৱৰ্জনাবিলাক, কিন্তু আৱৰ্জনাবিলাক তেওঁলোকে য'ত জমা কৰি ৰাখে তাৰ কাষতেই আমি খাদ্য বনাই থকা দেখিবলৈ পাইছোঁ বা দেখোঁ, একাংশ হোটেলৰ কথা কৈছোঁ। গতিকে এইটো এটা নিশ্চয় দুৰ্ভাগ্যজনক কথা, আৰু এনেকুৱাৰ ঘটনাৰ নহ'বৰ কাৰণে যদি ফুড ইন্সপেক্টৰসকলে বা সেইটো বিভাগৰ বিভাগীয় কৰ্তৃপক্ষসকলে আহি যদি ইয়াত চোকা দৃষ্টি দিলেহেঁতেন, তেওঁলোকে হোটেলবিলাক যদি পৰিদৰ্শন কৰিলেহেঁতেন, তেতিয়াহ'লে এনেকুৱা ধৰণৰ ঘটনা সংঘটিত খোৱা পানীটো নিশ্চয় এইটো এটা অতি অতি আজি তাৰিখত আপোনালোকে নিশ্চয় জানে যে ভাৰতবৰ্ষত বৰ্তমান কেন্দ্ৰীয় চৰকাৰে জল জীৱন মিছন প্ৰত্যেকৰ ঘৰে ঘৰে খোৱা পানী ব্যৱস্থা কৰিছে, যাতে খোৱা পানীৰ পৰা যাতে মানুহৰ যাতে কোনো বেমাৰ আজাৰ নহয়। গতিকে ভাৰত চৰকাৰে সৰ্বাধিক টকা খৰচ কৰিছে খোৱা পানীৰ কাৰণে, প্ৰত্যেকজন মানুহে যাতে প্ৰতিদিনে 55 লিটাৰকৈ পানী পায়। গতিকে এখন হোটেলো খোৱা পানীটো বিশুদ্ধ খোৱা পানী ৰাখিব লাগিব, তেওঁলোকে প্ৰতিজন গ্ৰাহকৰ বাবেই হওক বা সাধাৰণ ৰাইজৰ বাবেই হওক, সেইটো আমি কিন্তু দেখিবলৈ কেতিয়াও পোৱা নাই। গতিকে এই ক্ষেত্ৰতো কিন্তু বিভাগীয় কৰ্তৃপক্ষ ক'ৰবাত পিছহুকি আছে, ৰাইজে বাধ্য হৈ বটলৰ পানী কিনি খাবলগীয়া, বটলৰ পানী 10 টকা দি কিনি খাবলগীয়া আছে, 10 টকা যদি চাহ খাইছে 10 টকা পানী কিনি খাবলগীয়া আছে। গতিকে মই আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি ফুড ইন্সপেক্টৰ বা সেই বিভাগৰ বিভাগীয় কৰ্তৃপক্ষসকলক আহ্বান জনাইছোঁ, যদি আপোনালোকে মিতিয়ালি আছে মিতিয়ালি এৰক,
হোটেল সমূহ পরিদর্শন করক আর এটার সুন্দর পরিবেশ যাতে হোটেলবিলাকে দিয়ে তারপরে আপনাদের নির্দেশালী প্রেরণ করুন। অতি লজ্জাজনক কথা বিষয়, যখন এখন সার্কল অফিসার থাকতেও ইয়াত ফুড ডিপার্টমেন্টের যে পদক্ষেপ করবা নাই, যে স্বাস্থ্য পক্ষে হানিকারক খাদ্য খুয়াই আছে, যে সেইদিন আমি গম পাওয়া মতে শর্মা হোটেল, নিউ শর্মা হোটেল, তাত যে ধরনের এদিন আগর ঘুগুনি বা খাদ্য দিয়েছিলেন সেই ধরনের আজি যে পরিলক্ষিত হল একটা ব্রেডক ল আমার মনভরি হোটেল, তাতে কোনো মানে কিমান দিনের আগর মালিকও কোবা নাই, আর প্রায়ভর হোটেলত মরাণত এনেকা ধরনের অস্বাস্থ্যকর খানা মানে খাদ্য দি আছে, যে বর বিহেস্বরূপ। এই কারণে আমি যুবসভ মরাণ আঞ্চলিক তথা ডিব্রুগড় জেলা সমিতির আহ্বান জানাইছো উচিত তদন্ত করে উচিত শাস্তি প্রদান করে যেন।